ঘৰৰ চাৰিবেৰৰ মাজত থকা অসমৰ এগৰাকী বোৱাৰীয়ে দেশৰ খাদ্য ৰসিকৰ প্ৰশংসা বুটলিবলৈ সক্ষম হ'ল আজি টেলিভিশ্যন শ্ব' মাষ্টাৰ চেফ ইণ্ডিয়াত। ইতিমধ্যে শান্তা শৰ্মা তেখেতে ইতিমধ্যে ফাৰ্ষ্ট ৰানাৰ্ছ আপৰ সন্মান লাভ কৰিবলৈ সক্ষম হ'ল আৰু দেশৰ যিসকল প্ৰসিদ্ধ যিসকল আচলতে চেফ আছিলে তেওঁলোকৰ প্ৰশংসা বুটলিবলৈ সক্ষম হৈছে। সকলোতকৈ ডাঙৰ কথা যে যি শান্তা শৰ্মা তেখেতে অসমৰ যিসমূহ থলুৱা খাদ্য সেই থলুৱা খাদ্যসমূহকে তেওঁ লগত লৈ আচলতে সমগ্ৰ দেশত তেওঁ যি এক আচলতে ব্যাপক জনপ্ৰিয়তা লাভ কৰিলে যিসকল জাজ আছিলে যিসকল বিচাৰক আছিলে তেওঁলোকৰ প্ৰশংসা বুটলিবলৈ সক্ষম হ'ল। আৰু বিশেষকৈ কালি যি আচলতে এই ফাইনেলৰ যি মেগা ফিনালে সেই অনুষ্ঠানটো প্ৰচাৰিত হৈছিলে তাত দেশৰ আন এগৰাকী যি চেলিব্ৰিটি চেফ ৰণবীৰ ব্ৰাৰে কৈছিলে যে সমগ্ৰ ভাৰতে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিলে কিন্তু অসম ৰৈ গ'ল। আচলতে নয়নজ্যোতি শইকীয়া ইতিমধ্যে তেওঁ চূড়ান্ত বিজয় সন্মান লাভ কৰিছে, তেওঁ অসমৰ শান্তা বাইদেউ আছে আমাৰ সৈতে, তেখেতো অসমৰ আমি শুভেচ্ছা জনাইছোঁ। বিশেষকৈ এটা খুব ডাঙৰ এটা আপুনি সন্মান লাভ কৰিবলৈ সক্ষম হৈছে, প্ৰশংসা পাবলৈ সক্ষম হৈছে, কি ক'ব? প্ৰথমে মই সমূহ অসমবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ যে আমাৰ ওপৰত তেখেতসকলে যি বিশ্বাস দেখুৱালে বা ইমান শুভেচ্ছা পঠিয়াইছে বাণী, আৰু নিউজ লাইভৰ সমূহ দৰ্শকক সমূহ কৰ্মকৰ্তাক মই ইয়াৰ পৰাই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। বহুত ভাল লাগিছে, সমগ্ৰ ভাৰতৰ চুকে কোণে কিমান মানুহে তাতে পাৰ্টিচিপেট কৰিছিলে, কিন্তু লাষ্টত একেবাৰে ফাইনেল সময়ত যেতিয়া আমি দুয়ো অসমৰ দুজনে হাতে হাত ধৰি ৰখি আছোঁ, সেই ফিলিংছটো সেই অনুভৱটো মানে মই ভাষাৰে চাগে ক'বই নোৱাৰিম। কাৰণ সেই সময়খিনিত এনেকুৱা লাগিছিলে যে চব ৰৈ গৈছে আৰু অকল মই আৰু নয়নজ্যোতি ৰখি আছোঁ আৰু আমাৰ সন্মুখত সেই ট্ৰফিটো আছে। সেই সময়ত এনেকুৱা নাই লগা যে মই জিকিম সি জিকিব, দুজনৰ মাজত কোনোবা এজন জিকিলে হ'ল, কাৰণ আমি অলৰেডি উইনাৰ হয়, 1-2-3 মানে টপ থ্ৰীত আছোঁ মানে উইনাৰ হয়। আৰু মই যি কৰিবলৈ গৈছিলোঁ মই ভাবোঁ মই সেইখিনি কৰিবলৈ সক্ষম হৈছোঁ যে মই অসমীয়া যোনবোৰ খাদ্য মানুহে চিনি নাপাইছিলে, আজি মাছৰ টেঙা বুলি ক'লে শান্তা শৰ্মা আৰু মাছৰ টেঙা বুলি ক'লে হয়তো সমগ্ৰ ভাৰতত মানুহে জানে, মানধনিয়া মাছৰ টেঙা, মোৰ গোৰ্খা খানা, এনেকৈ কিছুমান বস্তু যেনেকৈ লাষ্টত মই গোটেই 3 কোৰ্চ মিলত চেষ্টা কৰিলোঁ যে মই অসমখনক দেখুৱাওঁ, যোনটো মোৰ চেষ্টা আছিলে বা উদ্দেশ্য আছিলে মাষ্টাৰ চেফত যোৱা। মই ভাবোঁ মই সক্ষম হৈছোঁ আৰু সেই অনুভৱটো মই ভাষাৰে ক'ব নোৱাৰোঁ। গ্ৰেণ্ড ফিনালে যি আচলতে গ্ৰেণ্ড ফিনালে যি ধৰণৰ আপুনি অসমীয়া খাদ্যক ৰিপ্ৰেজেণ্ট কৰিলে, আমি জনাত আপুনি সম্পূৰ্ণ পঁইতা ভাতৰ পৰা আৰম্ভ কৰি চুঙাত দিয়া মুৰ্গী মাংসলৈকে সকলো টেকেলি পিঠাও বনাইছিলে, কি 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 আচলতে কিয় আহিলে মনলৈ যে এনেধৰণে আচলতে ফাইনেল গ্ৰেণ্ড ফিনালে আপুনি প্ৰতিদ্বন্দ্বিতা কৰিব? মোৰ মুখ্য উদ্দেশ্য মই যিহেতু কি বনাইছিলে হয় ষ্টাৰ্টিঙৰ পৰাই কৈ আছিলোঁ যে অসমীয়া খাদ্যখিনিক মই উলিয়াই আনিব লাগে, মই সেইকাৰণে মাষ্টাৰ চেফত গৈছিলোঁ। তো মোৰ আছিলে প্লেনিংটো যে মই 3 কোৰ্চ মিলত প্ৰথম কোৰ্চত মই এনেকুৱা এটা বস্তু দেখুৱাম যোনটো মানুহে চিনিয়ে নাপায়। আমি চুঙাত দিয়া মাংস বিহুৰ সময়ত খাওঁ বা নিউ ইয়াৰত বনাই খাওঁ, আমাৰ কাৰণে কোনো নতুন বস্তু নহয়, কিন্তু বাকী অসমক এৰি বাকী ভাৰতবৰ্ষৰ কাৰণে হয়তো এটা নতুন বস্তু হ'ব যোনটো উলিয়াই আনিব লাগে। তো ফাৰ্ষ্ট কোৰ্চত ষ্টাৰ্টাৰ হিচাপে মই চুঙা মাংস দিছিলোঁ, বাঁহত যোনটো আমাৰ থলুৱা বাঁহ আছে সেই বাঁহ মই লৈ গৈছিলোঁ ঘৰৰ পৰা আৰু সেইটো মই কৰিলোঁ। ছেকেণ্ড কোৰ্চত মই দিছিলোঁ পঁইতা ভাত, পঁইতা ভাতটো বেলেগ বেলেগ ভাৰতৰ বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ নামেৰে প্ৰখ্যাত, কিন্তু ইমান প্ৰসিদ্ধি লাভ কৰা নাই। আৰু যিহেতু আমাৰ এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিয়ে কিছুমান ৰিচাৰ্চ কৰি উলিয়াইছে যে পঁইতা ভাতত কিমান নিউট্ৰিয়েণ্টছ থাকে, কিমান আইৰণ কেলছিয়াম থাকে, জিংক থাকে, তো সেই বস্তুটো কিমান হেলডি বস্তু আমি খাই আছোঁ, কিন্তু সেইটো সমগ্ৰ ভাৰতেতো নাজানে। তো সেই বস্তুটোক মই উলিয়াই আনিছিলোঁ, তাৰ লগত পঁইতা ভাতৰ লগত বিলাহী পোৰা, মাছ পোৰা, তাৰপিছত শুকান মাছৰ চাটনি মানধনিয়া দি পেলাই, তাৰপিছত কঁঠাল গুটি পিটিকা বাঁহৰ গাজৰ লগত, আৰু মই গুণ্ডৰুক লৈ গৈছিলোঁ, গুণ্ডৰুক আৰু ভাটমাছ যোনটো চয়াবিন ছিডছ থাকে সেইটোৰ লগত এটা চেলেড বনাইছিলোঁ। আৰু মই চেষ্টা কৰিছিলোঁ যে প্ৰত্যেকটো বস্তুতে ক্ৰাঞ্চিনেছ থাকক, ক্ৰিস্পি বস্তু থাকক, ফ্ৰেছ এলিমেণ্ট থাকক, মেচি বস্তু থাকক, আমি খাদ্য যেতিয়া প্ৰস্তুত কৰোঁ আমি সেই বেলেঞ্চটো সদায় মনত ৰাখি পেলাই বনাওঁ। তাৰপিছত লাষ্ট কোৰ্চত
কেটলি পিঠা মোৰ ফেভৰেট আৰু শ্বেফ বিকাশ যেতিয়া অসমলৈ আহিছিলে তেওঁ আগতো এবাৰ কথাই কথাই তেওঁ কৈছিলে যে অসমত গ'লে ৰাস্তাৰ কাষত বহি বহি গৰম গৰম কেটলি পিঠা টেকেলি পিঠা বনাই থাকে তলত চাহ উতলি থাকে সেই কথাষাৰে মানে মোক খুব ইনস্পায়াৰ কৰিছিলে যে নাই মই এবাৰ চান্স পালে কেটলি পিঠাটো দেখুৱাম মোৰ কাৰণে অকণমান টাফো হয় কাৰণ তাতে মই চাউলৰ গুড়াটো আচলতে ইমান যেনেকৈ আমি ইয়াতে প্ৰস্তুত কৰোঁ তেনেকুৱা ধৰণৰ পোৱা নাছিলোঁ যদিও মই চেষ্টা কৰিছিলোঁ তাকে অকণমান নতুন ধৰণে প্ৰস্তুত কৰা তাৰ ভিতৰত মই চকলেট দিছিলোঁ গুড়ৰ ঠাইত চকলেট নাৰিকল ডিপ্লে ষ্টাফ কৰিছিলোঁ আৰু যিহেতু কেটলি পিঠাটো আমি গৰমে গৰমে খাওঁ তেতিয়া আমাৰ কাৰণে এটা আমি ভাল পাওঁ কিন্তু হয়তো জাজৰ ওচৰত যেতিয়া বস্তুটো যাব তেতিয়া হয়তো ড্ৰাই হৈ যাব পাৰে সেইকাৰণে তাৰ লগত মই এটা ৰাবৰি দিছিলোঁ আৰু টেকলি পিঠাটো বা কেটলি পিঠাটো আমি চাহৰ লগত খাওঁ তো চাহটো নৰ্মেলি উলিওৱাৰ ঠাইত মই চাহৰ এটা ফোম বনাইছিলোঁ ৰঙা চাহৰ ওপৰৰ পৰা সেই ফোমটো দিছিলোঁ উল্লেখ কৰিছোঁৱে আন এগৰাকী তেওঁ চেলিব্ৰিটি চেফ হয় ৰণবীৰ ব্ৰাৰ তেওঁ কৈছিলে যে গোটেই সমগ্ৰ ভাৰতে যোগদান কৰিলে কিন্তু অসম ৰৈ গ'ল কিয় ৰৈ গ'ল আচলতে আপুনি কি ভাবে কিয় আপোনালোকৰ এই সফলতাৰ যাত্ৰাটো কিয় অব্যাহত থাকিলে মই ভাবোঁ চিম্প্লিচিটি অনেষ্টি যোনটো চিম্প্লিচিটি আৰু অনেষ্টি আমাৰ অসমৰ তেজত আছে অন্য ঠাইৰ তেজত ইমান সেই চিম্প্লিচিটিটো হয়তো মানুহে অনুভৱ কৰিব নোৱাৰে আৰু সেই দৃঢ় বিশ্বাস যে আমি সেই পৰ্যায়লৈকে গৈ পাম ষ্টাৰ্টিঙৰ পৰাই মোৰ এটা প্ৰচেষ্টা যে মই অসমীয়া খাদ্যক লৈয়ে তাতে উপস্থাপন কৰিম যেতিয়া যোনটো থিম পাইছোঁ মই ৱেষ্টাৰ্ণ বনাইছোঁ মই বেলেগ বেলেগ ভেৰাইটি বনাইছোঁ ভাৰ্চেটাইলিটি মই দেখাইছোঁ কিন্তু সদায় মোৰ এটা প্ৰচেষ্টা আছিল যে মই যদি পাস্তাও বনাইছোঁ মই তাতে অসমখনক দেখুৱাবলৈ চেষ্টা কৰিছোঁ তো মই ভাবোঁ সেইখিনি বস্তুৱে আমাক সেই পৰ্যায়লৈকে লৈ গ'ল কিন্তু এইখিনি এটা সকলোৱে আচলতে জানিবলৈ বিচাৰে যে আপুনি ইমানবোৰ সুন্দৰ সুন্দৰ খাদ্য যি প্ৰস্তুত কৰিলে ইমান এটা ডাঙৰ এটা সন্মানীয় এক প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি আপুনি পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে ক'ত শিকিছিলে এইবোৰ আপুনি ট্ৰেইন হৈছিলে ক'ৰবাত কেনেধৰণে আপোনাৰ ক'ব গ'লে মই সম্পূৰ্ণ এগৰাকী হোম মেকাৰ হয় হাউচ ৱাইফ হয় সৰুৰ পৰা খুবেই ইণ্টাৰেষ্ট সৰুতে কিছুমান দৰকাৰৰ বাবে মানে খাদ্য বনাবলৈ শিকিব লগা হৈছিলে কিন্তু ডাঙৰ হওঁতে হওঁতে সেই বস্তুটো মানে এটা পেচন হিচাপে গ্ৰ' হৈ আছিলে কিন্তু ইমান ভালকৈ বস্তু উলিয়াই আনিব পৰা নাছিলোঁ কিন্তু বিয়াৰ পিছত স্বামী গৃহত অহাৰ পিছত স্বামীৰ পৰা যোনখিনি ছাপৰ্ট পালোঁ তাৰ পিছৰ পৰাহে মই নাই মোৰ দিশটো কি মই তেতিয়াহে সঠিকভাৱে জানিলোঁ যে নাই মোৰ কুকিঙতে মোৰ কিবা এটা লাইন আছে আৰু আমাৰ লাহে লাহে হয় ইউটিউবতকৈ বিশেষকৈ মই গুগলত ফ'ল' কৰোঁ প্লাছ টিভিৰ কিছুমান চেনেল যেনেকৈ এপিক TLC এইবোৰ চাওঁ আৰু মই দেখোঁ যে আমাৰ অসমীয়া খাদ্যটো বহুতে চিনি নাপায় আৰু তাতে কেতিয়াও মই বিশেষকৈ অসমীয়া খাদ্য বহুতবাৰ তেনেকৈ দেখা নাই যেনেকৈ পাঞ্জাৱী নৰ্থ ইণ্ডিয়ান খাদ্য যিমান ফেমাছ বেংগলী ফুড যিমান ফেমাছ আমাৰ অসমীয়া ফুড ইমান ফেমাছ নহয় তো সেই তেতিয়াৰ পৰা মোৰ এটা মনত আছিল যে মই যদি চান্স পাওঁ এবাৰো যদি মাষ্টাৰচেফৰ কিচেনত ৰান্ধিবলৈ মই চান্স পাওঁ তেতিয়া মই অসমীয়া খাদ্য ৰান্ধি আহিম